জেলাত বালিজান আদর্শ মিসিং গাঁত উৎসবমুখর পরিবেশ, ঢুলে ডুগরে আদরিছে ভারতীয় সেনা জওয়ানক। পরম্পরাগত নৃত্যরেও সেনা জওয়ানক আদরণি। জাকৈ পলৈ লৈ ওলাল বালিজান আদর্শ মিসিং গাঁওবাসী। হাবিলদার হেমধর দলকে আদরিবলৈ গাঁৱৰ ৰাইজে সাজি উলিয়াইছে তুৰত। গাঁৱৰ ৰাইজে কান্ধত উঠাই দাঙি নিলে নিজ গৃহলৈ। হেমধৰ দলৰ ঘৰতো উৎসৱমুখৰ পৰিৱেশ। সেৱাজনে ধূপ নৈবদ্যৰে পদূলিৰ পৰা আদৰি নিলে স্বামী। পিতৃ মাতৃৰ মুখতো সন্তুষ্টিৰ হাঁহি। পিছে গাঁওখনত কিয় এই আনন্দৰ জোৱাৰ? 1998 চনতে দেশ মাতৃক সেৱা কৰাৰ উদ্দেশ্যে হেমধৰ দলৈ যোগ দিছিল সেনা বাহিনী। আজি মই 19 বছৰ 9 মাহ 20 দিন আপোনাৰ কাৰ্যক্ৰম কৰি মানে পূৰা কৰি পেলাই আজি উভতি আকৌ ঘৰলৈ আহিছোঁ। মোৰ নিজৰ দেশৰ আৰু মানে আৰু ঘৰৰ পৰিস্থিতি দুয়োটাৰ মাজত চাই পিনি যে মোৰ চাকৰি ইমান দিন যে মই দেশৰ বাবে ত্যাগ কৰিলোঁ, বাচি থকা জীৱন চোৱাটো ঘৰৰ পৰিবাৰৰ লগত টাইম কটাবৰ কাৰণে মই প্ৰেমেশ্বৰ পেঞ্চন আহিলোঁ। হেমধৰ দলৈৰ উৎসাহতে এজন এজনকৈ গাঁওখনৰ যুৱকসকলে সেনাবাহিনীত যোগ দিবলৈ আৰম্ভ কৰে। সম্প্ৰতি বালিজান আদৰ্শ মিচিং গাঁৱৰ 63 জন যুৱক আছে সেনাত, 28 জন যুৱক আছে আৰক্ষী বাহিনীত। হেমধৰ দলৈৰ অৱদানক গাঁওখনৰ ৰাইজে পাহৰে কেনেকৈ? তেখেতক আমি নথৈ আনন্দিত হৈছোঁ, তেখেতক আমি গৌৰৱান্বিত আমি জ্ঞাপন কৰিছোঁ। আগন্তক অহা দিনবোৰলৈ আমাৰো যাতে তেনেকৈ ভালে কুশলে আমি চাকৰি বাকৰি চাকৰি দিনকেইটা ভালে কুশলে পাৰ কৰি আমি সকলোৱে আমাৰ দাদাৰ নিচিনাকৈ আমি আকৌ ঘৰখনত যাতে উভতি পাওঁ। হাবিলদাৰ হেমধৰ দলে গাঁওবাসৰ লৈ এতিয়া ঘূৰি আহিছে চেনেহৰ গাঁওখনলৈ। 43 আৰ্মড ৰেজিমেণ্টৰ পৰা অৱসৰ লোৱা হেমধৰ দলে এতিয়া নিয়োজিত হ'ব গাঁওখনৰ উন্নয়নমূলক কাম কাজত। বোকাখাটৰ পৰা কেমেৰা পাৰ্চন প্ৰদীপৰ সহযোগত প্ৰদ্যুৎ মহন্ত, নিউজ 18, অসম, নৰ্থ ইষ্ট।